নমস্কাৰ নমস্কাৰ বন্ধুসকল, আপোনালোকক বহুত দিনৰ মূৰত স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল শইকীয়াৰূপ জ্যোতিলৈ। আজি এয়া দেখিছেই নৱদ্বীপৰ চোতালত গোটেই গাড়ী একদম ভৰি আছে, কাৰণ আজি হৈছে শংকৰ জয়ন্তী। নামঘৰ এইফালে আমাৰ গৌৰৱদাৰ নামঘৰ ঘৰভাগৰ নাম কি আছিল, কি সত্ৰ, বালিসত্ৰ। বালিসত্ৰত তাৰমানে শংকৰ জয়ন্তী পতা হৈছে। এইফালে আমাৰ গৌৰৱদা পুৰা টিপটপকৈ আহিছে আজি। এতিয়া যাওঁ বিজয়া দশমী, চাবলৈ যাওঁ শিলঘাট। তাৰপিছত যাম, ক'লে যাওঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব, ক'লে যাওঁ আপোনালোকে গম পাবই। তেনেহ'লে ব'লক একেলগে হাঁহি কান্দি মেলি ভিডিঅ'টো আৰম্ভ কৰোঁ। ব'লো ৰাস্তাত কৈ যাওঁ। এয়া মই আৰু নৱদ্বীপে কৈছোঁ এতিয়া শিলঘাটৰ অভিমুখে। বন্ধুসকল, এয়া আমাৰ মিন্ময় কলেজৰ জি এছ, একদম পুৰা একদম টিপটপ হৈ শংকৰ জয়ন্তীলৈ আহিছে। কেনেকুৱা, ভাল লাগিছে? আজি শ্ৰীমন্ত শংকৰদেৱৰ 573তম আবিৰ্ভাৱ তিথি। এই তিথিত আমাৰ গাঁৱতে বালিসত্ৰত এখন এভাগ অনুষ্ঠান পাতিছে, তালৈকে গৈছিলোঁ। এতিয়া অকণ ঘৰলৈ আহিছোঁ। সন্ধিয়া 573 গুচি বন্তি প্ৰজ্বলন হ'ব। নিশ্চয় আহিব। নিশ্চয় আপোনালোকে বন্ধুসকল, 573 ন 573 গুচি বন্তি জ্বলোৱা দৃশ্য মই আপোনালোকক দেখুৱাম। পূজাৰ তাৰমানে হেৰিটো চাই আহোঁগৈ ব'লক, প্ৰথমে তাৰমানে দুৰ্গা মাক বিসৰ্জন দিয়া দৃশ্য কিছুমান আৰু থুলমূলকৈ চাই আহোঁগৈ শিলঘাটত। এবাৰ ইমান এটা পূজা গাত লগাই নাই, কাৰণ বন্ধুসকল অকণ ভাংৰা অকণ বজাই দিওঁ। এতিয়া যাওঁ মেইন জেগালৈ, দেৱী বিসৰ্জন দিয়া তাৰমানে স্থান, তাৰমানে ব্ৰহ্মপুত্ৰত বিসৰ্জন দিছে, তালৈ যাওঁ। আহা নৱদ্বীপ, হেৰাই যাব চাবা ইয়াত। আজি যথেষ্টখিনি মানুহ হৈছে, আজি তাৰমানে একদম ইয়াত শিলঘাট মেলা যেনে তাৰমানে অনুভৱ হৈছে মনটো।
এতিয়া মই আছো বালি সত্রত তেলিয়া গাঁৱত ইয়াত তাৰমানে আজি শংকৰদেৱৰ গুৰু জয়ন্তী উপলক্ষে 573 গছ বন্তি জ্বলাইছে আৰু এইফালে গুণমালা হৈ আছে এইফালে মই আপোনালোকক ইয়াত 573 গছত গছ চাকি লগোৱা দৃশ্যসমূহ অকণমান দেখুৱাই লওঁ আহক চাই লওক বন্ধুসকল ভিডিওটো সমাপ্ত কৰোঁ ও হৰি ও ৰাম আৰু একো নকওঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব মোৰ এই ইউটিউব চেনেলটি জানো আপোনালোকে মোৰ মুখখন ভালকৈ দেখিছেনে নাই নাজানো এয়া মোৰ বন্ধু দিব্য আৰু এইফালে চন্দন ইয়াক জোকোৱা নামটো কৈ দিওঁ নেকি টটাল ইয়াৰ জোকোৱা নাম হৈছে টটাল তেনেহ'লে যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব মোৰ এই ইউটিউব চেনেলটি আজিলৈ বাই বাই